পঞ্চদশ অসম বিধানসভাৰ 2024 আৰু 2025 বছৰৰ যি বাজেট, এই বাজেট অধিৱেশন আৰম্ভ হৈছে আজিৰে পৰা। আৰু তেনেক্ষেত্ৰত 14 দিন চলিব বাজেট অধিৱেশন 28 ফেব্ৰুৱাৰীলৈ। আজি প্ৰথম দিনটোতে অসমৰ ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়াই তেখেতে আহিছিলে, তেখেতক অভিবাদন জনাইছিলে, তাৰপিছত ভিতৰত প্ৰৱেশ কৰিলে সদনত আৰু তেখেতে 1 মিনিট সময় ভাষণ ৰাখিলে। সেই সময়তে প্ৰধান বিৰোধী দল কংগ্ৰেছে তেওঁলোকে বিভিন্ন ধৰণৰ প্লেকাৰ্ডত লিখিছিলে যে তেওঁলোকক ন্যায় লাগে, যিধৰণে জোনমণি ৰাভাক হত্যা কৰা হৈছিলে অন্যায়ভাৱে, আৰু সেই অন্যায়ৰ ন্যায় বিচাৰিছিলে। আৰু ভূপেন কুমাৰ বৰাৰ যি আক্ৰমণ কৰিছিলে জামুগুৰিৰ হাতত, তাক গ্ৰেপ্তাৰটো দূৰৰ কথা আটক কৰা নাই। আৰু যি 1,50,000 কোটি টকাৰ যিধৰণে ধাৰ লৈছে অসম চৰকাৰে ঋণৰ বোজা, এই ইত্যাদি বিভিন্ন কথা তেওঁলোকে প্লেকাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰিছিলে। সেই সময়তে ৰাজ্যপালগৰাকীয়ে তেখেতে ভাষণ সামৰিলে আৰু তাৰপিছতে যি চাহমেল অনুষ্ঠিত হৈছিলে, সেই চাহমেলত প্ৰধান বিৰোধী দল কংগ্ৰেছে তেওঁলোকে বয়কট কৰিছিলে, বৰ্জন কৰিছিলে আৰু ওলাই আহিয়ে তেওঁলোকে সংবাদ মাধ্যমক সম্বোধন কৰিছিলে। তাৰপিছত আকৌ চাহমেল শেষ হোৱাৰ পিছত পুনৰ আচলতে পূৰ্বতে যি পৰম্পৰা আছিলে সেই পৰম্পৰা অনুযায়ী ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদসূচক মন্তব্য হয়। কিন্তু এইবাৰ ধন্যবাদসূচক মন্তব্য নাছিলে, তাত বেলেগ সদন পুনৰ আৰম্ভ হৈছিলে। আৰু যিধৰণে এই বছৰটোত যিসকল লোকৰ মৃত্যু হৈছিলে তেওঁলোকক শোক প্ৰস্তাৱ পাঠ কৰিছিলে, বা এই যে ধন্যবাদসূচক মন্তব্য বা ধৰি সেইটোৰ ওপৰত ডিবেট যে হোৱা নাছিলে, এই লৈ যি ফণীভূষণ চৌধুৰী, তেখেতে বৰ্ষীয়ান এগৰাকী বিধায়ক, প্ৰাক্তন মন্ত্ৰীও তেখেত, আৰু তেখেতে একেৰাহে সেই 1985 চন, 1991-96, তাৰপিছত 2001, 2006, 2011, 2016 আৰু 2021 8 বাৰ বিধানসভালৈ নিৰ্বাচিত হৈছিলে। আৰু এই মুহূৰ্তত যদি আমি চাওঁ তেতিয়াহ'লে তেওঁই তেনেধৰণে 8 বাৰ একেৰাহে বিজয় হোৱা প্ৰবীণ বিধায়ক। আৰু তেখেতে আঙুলিয়াই দিছিলে যে ধন্যবাদসূচক মন্তব্য হ'ব লাগে ৰাজ্যপালৰ ভাষণৰ ওপৰত। কিন্তু তেতিয়া যিটো অসম বিধানসভাৰ অধ্যক্ষ, তেখেতে সেই পৰম্পৰা নতুন পৰম্পৰাৰে আৰম্ভ কৰিছোঁ বুলি সদনত জনাইছিলে। তাৰপিছতে তেনেধৰণে আজি যিটো সদন প্ৰথম বেলা আছিলে সেইখিনি অহাকাইলৈকে 9:30 বজালৈকে স্থগিত কৰি দিছে। গতিকে এনেধৰণে অসম বিধানসভাৰ পঞ্চদশ যি অসম বিধানসভা, তাৰ বাজেট অধিৱেশনখন আজি আৰম্ভ হৈছে আৰু 28 তাৰিখে শেষ হ'ব। কিন্তু 12 ফেব্ৰুৱাৰীৰ দিনাখন অসম চৰকাৰৰ বিত্তমন্ত্ৰী অজন্তা নেওগ, তেখেত গোলাঘাট বিধানসভা সমষ্টিৰ বিধায়িকা, তেখেতে ইয়াত বাজেট দাখিল কৰিব 2024 আৰু 2025 বছৰ আৰু অহাকাইলৈ কুৱেশ্যন আৱাৰ থাকিব আৰু কুৱেশ্যন আৱাৰ সেই ছাপ্লিমেণ্ট কুৱেশ্যন কৰিব পাৰিব। তাৰপিছতে আকৌ বিভিন্ন ধৰণৰ কাটমোচন, আৰু আজি দুখনকৈ বিধেয়ক ইতিমধ্যে লে কৰা হ'ল আৰু এইকেইটা দিনত কেইবাখনো বিধেয়ক, প্ৰায় 12খন বিধেয়ক গৃহীত হোৱাৰ সম্ভাৱনা আছে, কাৰণ কিয় হাউচত যিহেতু শাসক পক্ষৰ মেজৰিটি আছে। গতিকে আমি অসম বিধানসভাৰ প্ৰতি মুহূৰ্তৰ যি ঘটনা, আজি শিৱসাগৰ সমষ্টিৰ ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ, তেখেতে হাউচলৈ অহাৰ আগতেই প্ৰধানমন্ত্ৰীয়ে অসমক দিয়া যিবোৰ গেৰেণ্টি, সেই গেৰেণ্টিবোৰত ব্যৰ্থ হৈছে বুলি কৈছে। যিধৰণে 16 মে'ত সকলোৱে বাংলাদেশী তালি টোপোলা বান্ধিব লাগিব বুলি কৈছিলে, এজনো বাংলাদেশী বহিষ্কৃত নহ'ল বা বিদেশী চিনাক্ত নহ'ল, এইবোৰ কথা তেওঁ উল্লেখ কৰিছে। আৰু ঋণৰ বোজা লোৱা কথাটো যিটো মনোৰঞ্জন তালুকদাৰ, তেখেতে কৈছে, আৰু মনোৰঞ্জন তালুকদাৰে যিটো বিৰোধী ঐক্য মঞ্চক তেখেতে সমৰ্থন কৰি কংগ্ৰেছৰ লগত একেলগে তেওঁলোকে বয়কট কৰি বাহিৰলৈ ওলাই আহিছিলে। গতিকে আজি প্ৰথম দিনটোৰ যিখিনি ঘটনা পৰিঘটনা সেইখিনি আমি আমাৰ ইয়াত আমাৰ কেমেৰা পাৰ্চন অঞ্জন, মই আমি সবিশেষ জনালোঁ। গতিকে অহাকাইলৈ পুৱা 9:30 বজালৈ সদন স্থগিত আছে, 9:30 বজাৰ লগে লগে সদন আৰম্ভ হ'ব। অসম বিধানসভাৰ অধ্যক্ষ বিশ্বদৈমাৰী, উপাধ্যক্ষ ডাক্তৰ নোমল মমিন, তেখেতসকল আছে, ৰাজ্যপালো আজি তেখেতে আহিলে, চাহমেলত অংশ ল'লে, তাৰপিছত তাৰ আগে আগে তেখেতে ভাষণ ৰাখিছিলে, 1 মিনিটত ভাষণ ৰাখিছিলে আৰু এখন পাঠ, সেই পাঠখন সম্পূৰ্ণৰূপে সকলো বিধায়ককে দিয়া হৈছিলে কিতাপ আকাৰত। তাৰপিছত চাহমেলত অংশ লৈ তেখেতে ইয়াৰ পৰা ৰাজভৱন অভিমুখে ৰাওনা হৈছে। অহাকাইলৈ বাজেট অধিৱেশনৰ দ্বিতীয়টো দিনৰ কাৰ্যসূচী আৰম্ভ হ'ব। গতিকে আমি প্ৰতি মুহূৰ্তৰ ঘটনা, অসম বিধানসভাই হওক বা ৰাজনৈতিক ঘটনা, সকলো ঘটনা আমি আমাৰ দৰ্শক আমি জনাই থাকিম, আপোনালোকে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট।